নমস্কাৰ স্বাগতম জনাইছোঁ আন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোকে চাই আছে চাণক্য বৰুৱা ইউটিউব চেনেল। আজিৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাম কেনেকৈ আপোনালোকে পাছপোৰ্ট সাইজ ফটোখন বনাব আপোনাৰ মোবাইলতে। বন্ধুসকল, খুবেই এটা ভাল খবৰ যে এতিয়া পাছপোৰ্ট সাইজ ফটো বনাবৰ কাৰণে আপোনালোকে কম্পিউটাৰ দোকান বা ষ্টুডিঅ'ত যাব নালাগে। ঘৰতে বহি আপোনাৰ মোবাইলতে ধুনীয়াকৈ এখনি পাছপোৰ্ট সাইজ ফটো বনাব পাৰিব। খুবেই ইজি হয় আৰু এই ভিডিঅ'টো সম্পূৰ্ণ প্ৰচেছখিনি জনাম A to Z কেনেকৈ বনাব লাগে, কি কৰিব লাগিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আপোনালোকে এটা এপ ডাউনলোড কৰিব লাগিব। ইয়াৰ কাৰণে প্লে ষ্টৰত যাব। প্লে ষ্টৰত গৈ পাছপোৰ্ট ফটো এডিটৰ বুলি টাইপ কৰি দিব। টাইপ কৰি দিয়াৰ লগে লগে ID পাছপোৰ্ট সাইজ ফটো আৰু এনেকৈ এটা লোগো দেখিব। এই যিটো এপ হয় এই এপটো ডাউনলোড কৰি ল'ব, ঠিক আছে। মই যিটো ডাউনলোড কৰা আছে সেইকাৰণে অপেন বুলি লিখা আহিছে, মই অপেন ক্লিক কৰি দি আছোঁ। অপেনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব। দেখিব নিউ ফটো, মাই ফটোজ, ফটোগ্ৰাফাৰ গাইড, হেল্প ছাপৰ্ট। নিউ ফটোত ক্লিক কৰিলে আপোনালোকৰ নতুন ফটোখন চিলেক্ট কৰিবলৈ আহিব, ঠিক আছে। আৰু মাই ফটোজ ক্লিক কৰিলে আপোনালোকৰ যিবিলাক ফটো হয়, যিবিলাক এই এপৰ জৰিয়তে এডিট কৰিছিলে সেই ফটোবিলাক আহিব। ফটোগ্ৰাফাৰ গাইডলাইনত ক্লিক কৰিলে আপোনালোকৰ কেনেকৈ ফটোখন ক্লিক কৰিব লাগে, ল'ব লাগে, কিমান ডিষ্টেঞ্চত, কিমান আঁতৰৰ পৰা ল'ব লাগিব, বেকগ্ৰাউণ্ডটো কি হ'ব, গোটেইখিনি গাইডলাইনটো দিয়া আছে। চ' আপোনালোকে এবাৰ পঢ়ি চাব পাৰে। আৰু হেল্প এণ্ড ছাপৰ্টত ইয়াতে আপোনালোকৰ যিখিনি কোৱাৰি হয়, কোৱাৰি হিচাপে আপোনালোকৰ আনচাৰখিনি ইয়াতে পাই যাব, ঠিক আছে। চ' আপোনালোকে যিহেতু নতুনকৈ ফটোখন এডিট কৰিব বা পাছপোৰ্ট সাইজ ফটো বনাব, তাৰ কাৰণে নিউ ফটোত যাব। নিউ ফটোত যোৱাৰ পাছত ইয়াত দেখিব ইণ্ডিয়া ষ্টাম্প সাইজ ফটো, কাষ্টম সাইজ 3x3 চেণ্টিমিটাৰ। এনেকৈ আপোনালোকে এড ইয়ৰ আউন সাইজত গৈ আপোনালোকৰ নিজৰ সাইজো কৰিব পাৰে, নতুবা ইণ্ডিয়া ষ্টাম্প সাইজ যিটো হয় আমাৰ যিটো ইণ্ডিয়াৰ, এইটো ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ৰিজলিউশ্যন দেখিব হাই আহিব 300, 450, 600, যিটো আপুনি বিচাৰে সেইমতে চিলেক্ট কৰিব। চিলেক্ট কৰি দিয়াৰ পাছত দেখিব কেমেৰা বা গেলেৰী, ডাইৰেক্ট আপুনি ফটোখন ক্লিক কৰিব পাৰিব কেমেৰাত গৈ, বা গেলেৰীত যদি ফটোখন ছেভ হৈছে তাৰ পৰা ল'ব পাৰিব। প্ৰচেছটো মই দেখাই দি আছোঁ। মই গেলেৰীত গ'লোঁ। গেলেৰীত যোৱাৰ লগে লগে ইয়াতে মই ফটো এখন লৈ ল'লোঁ, ঠিক আছে। এখন ফটোৱে লৈছোঁ। এই ফটোখন লোৱাৰ পাছত আহি যাব ষ্টাৰ্ট এডিটিঙত যাব। The world's best brands play here. Argia. স্কিপ ভিডিঅ'। অ'কে, ইয়াত ফটোখন যদি বেকা হৈ আছে, তেৰা বেকা হৈ আছে, ফোন কৰি ল'ব। ফটোখন সমান হৈ আছে, 0 থকা সমান হ'ব। যদি বেকা বেকি হৈ আছে সমান কৰি ল'ব, ঠিক আছে। অ'কে, সমান কৰি ল'লোঁ। তাৰপিছত যাব নেক্সটত যাব। নেক্সটত যোৱাৰ লগে লগে ইয়াতো আপুনি ক্ৰপ কৰিব পাৰিব, যিটো সমান চাইজত লৈ পেলাই ফটোখন ক্ৰপ কৰি দিব। ক্ৰপ কৰি দিয়াৰ লগে লগে এনেকুৱা আপোনাৰ যিটো ফিল্টাৰ কৰিবলৈ আহিব, যদি ফটোখন উজ্জ্বল লাগে সেইটো মিলাই ল'ব কালাৰটো। নেক্সটত যাব। নেক্সট যোৱাৰ পাছত ছেভ কৰি দিব, ঠিক আছে। ছেভ কৰি বেকগ্ৰাউণ্ড ৰিমুভাৰ এইটো কৰিব নালাগে, স্ক্ৰিপ্টটো ক্লিক কৰি দিব। স্ক্ৰিপ্টটো ক্লিক কৰি দিয়াৰ লগে লগে এড আউটলাইন, যদি আপোনাক আউটলাইন লাগে বেকগ্ৰাউণ্ডত তেনেকৈ এইটো কম বেছি কৰিব পাৰিব। কালাৰ দিয়া আছে, কালাৰ চাব পাৰিব, এইমতে কৰি ল'ব আপোনাৰ পচন্দ অনুসৰি। তাৰপিছত JPG লাগে নে PNG লাগে, সেইমতে JPG বুলি লাগিলে JPG চিলেক্ট কৰিব, PNG লাগিলে PNG চিলেক্ট কৰিব। JPG চিলেক্ট কৰি ল'ব, তাৰপিছত ছেভ কৰি ল'ব। তাৰপাছত এনেকৈ আহিব, দেখিব এড এন আউটলাইন, ছেভ এজ এড টেক্সট, যদি ইয়াত টেক্সট কৰিব বিচাৰিছে টেক্সটো কৰিব পাৰিব। তাৰপিছত প্ৰিণ্ট মাল্টিপল কপিজ এইটো অপশ্যনটো ক্লিক কৰি দিব। এতিয়া আপোনাৰ চাইজ চিলেক্ট কৰিবলৈ আহিব, ফটো চাইজটো ইয়াতে চিলেক্ট কৰিব 4x6 যিটো চাইজত লাগে, A4 চাইজ ফটো, 3x3, 5x7 এনেকৈ 4x6 চিলেক্ট কৰিব। ইয়াত দেখিছে কেইবাখনো ফটো এতিয়া আহি গৈছে, বহুতো ফটো, আপোনাৰ যিমানখন ফটো লাগে। ইয়াতে 30 কপি ফটো আহিছে। যদি আপোনাক 30 কপি ফটো নালাগে তেতিয়া আপুনি কম কৰি ল'ব পাৰিব, এনেকৈ কমাই ল'ব, মাইনাছত ক্লিক কৰি কম কৰি ল'ব।
ঠিক আছে আৰু এনেকৈ এইটো বহাই দিব পাৰিব এইটো অলপ প্লাছ চিনটো টিপি দিলে এনেকৈ বহাব পাৰিব ফটো মোৰ এতিয়া হৈ গ'ল 16খন তাৰপিছত ছেভ কৰি দিব তো ছেভ কৰি দিয়াৰ লগে লগে আপোনাৰ যিখন ফটো হয় ফটোখন ছেভ হৈ যাব এইখন আহি যাব ফিনিছত যাব মাই ফটোছত যাব তাৰপিছত দেখিব এইখন ফটো আহি গৈছে এতিয়া আপোনাৰ ফটোখন প্ৰিণ্ট ফটোত যাব তাতে আপোনাৰ প্ৰিণ্টাৰ ছিলেক্ট কৰি দিব আৰু সেইমতে প্ৰিণ্ট কৰি দিব যেনেকৈ আপোনাৰ পাছপোৰ্ট চাইজ যিটো ফটো হয় আহি যাব সেইমতে আপোনালোকে কাটি ল'ব গোটেইখন তো প্ৰচেছটো এইটোৱে আছিলে খুবেই সহজ পদ্ধতি হয় এইটোৱে জৰিয়তে পাছপোৰ্ট ফটো বনাব পাৰিব কম্পিউটাৰ দোকানত যাব নালাগে বা পইচা খৰচ নহয় খুবেই ইজি প্ৰচেছ তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কমেণ্ট আৰু এটা শ্বেয়াৰ কৰি দিব ঠিক আছে ধন্যবাদ বন্ধুসকল